সত্রপীঠ মাজুলীত এইবোৰ কি হৈছে? দুভাগত বিভক্ত নতুন কমলাবাৰী সত্রৰ ভকত বৈষ্ণৱ অন্তকন্দলৰ বাবে বিভক্ত হল দুটা খেলত। কোনো কাৰণতে আমি মানে দুখেলৰ কথাটো মানি ল'ব নোৱাৰোঁ। দুখেল কোনো কাৰণতে হ'ব নোৱাৰে। দুখেল হ'ব পৰাকৈ ইয়াত ভকতসকল নাই আৰু সেইটো ভকতৰ আৰু সত্রৰ আদৰ্শ কোনো কাৰণতে নহয়। চলি আছে পবিত্ৰ ভাদ মাহ, মহাপুৰুষ মাধৱদেৱৰ তিৰুভাৱ তিথি নতুন কমলাবাৰী সত্ৰত চাৰিদিনীয়াকৈ আয়োজন কৰা হৈছে। শনিবাৰে তিথিৰ প্ৰথম দিন। প্ৰথম দিনাই ভকত বৈষ্ণৱসকল দুটা ভাগত বিভক্ত হৈ নামঘৰত প্ৰৱেশ কৰি গায়ন বায়ন পৰিৱেশন কৰে। তাকে লৈ সৃষ্টি হৈছে বিতৰ্কৰ। ইয়াৰ মূল কাৰণ হ'ল টকা। যেন ধনেই ধৰ্মৰ মূল, ধন নহ'লে যাই জাতি কুল। পৰিৱেশৰ সৃষ্টি মূলতে হৈছে টকা। মানে কিয় যে সত্ৰৰ বাহিৰৰ যিমানবিলাক ঘৰ দুৱাৰ আছে আপোনালোকে দেখি আহিছে, এই গোটেই ব্ৰহ্মপুত্ৰ বৰ্ডক ভাড়ালৈ দিছে। আজি বাগানখন আছে সত্ৰৰ পুনৰ সংস্থাপনৰ নামত মাটি দিছিলে চৰকাৰে। সেই বাগানখন মানে তেওঁলোকে চাহৰ বাগান খুলিলে, খুলি লীজত দি থৈছে। লীজত দি টকাখিনি তেওঁলোকে খাই আছে আৰু ইয়াত এই গেষ্ট হাউচটো তেওঁলোকে তাৰ পইচা পাতি তেওঁলোকে খাই আছে। সা সম্পত্তি আৰু টকা পইচা কেন্দ্ৰিক বিবাদৰ বাবেই সত্ৰৰ ভকতসকল দুভাগত বিভক্ত হ'ল। এটা পক্ষে ক'লে টকা পইচাৰ প্ৰসংগবোৰ পৰিচালনা সমিতিলৈ আহিব লাগে, দুটা খেল নহৈ এটা খেল হওক। আমি কৈছোঁ যে পৰিচালনা কমিটিলৈ সেই বস্তুখিনি আহিব লাগে। তেওঁলোকে যদি এখেল হৈ থাকে তেতিয়াহ'লে পৰিচালনা কমিটি থাকিব। সেইকাৰণে তেওঁলোকে যুদ্ধ কৰিছে যে আমি দুখেল হওঁ, আমি দুখেল হৈয়ে থাকিম। আমি কৈছোঁ যে নহয়, আমি এখেল হওঁ, তোমালোক আমাৰ লগতে আহা। সমনাৰ কাৰণে আমি সিদিনাখন ডি চি বাইদেৱে আমাক মাতিলে, দুইটা পক্ষ গৈছোঁ। তাত ডি চি বাইদেৱে আমাক অনুৰোধ কৰিছে সকলোকে যে আপোনালোকে বাদ দিয়ক, ধৰ্মীয় অনুষ্ঠান ইয়াত আপোনালোকে হেৰি নকৰিব, একে হৈ গ'ল। তেওঁলোকে মানে বাইদেউকো কথা নুশুনিলে। উল্লেখ্য যে পূৰ্বৰ পৰা নতুন কমলাবাৰী সত্ৰত ভকতৰ দুটা খেল আছিল, কিন্তু বিগত বৰ্ষত সত্ৰাধিকাৰ নাৰায়ণ চন্দ্ৰ গোস্বামীৰ মৃত্যুৰ পিছত সকলো একগোট হৈ সামাজিক আৰু ধৰ্মীয় ৰীতি নীতি একেলগে সম্পাদন কৰিছিল। পিছে সত্ৰাধিকাৰগৰাকীৰ মৃত্যুৰ এবছৰৰ পিছতেই পুনৰ পূৰ্বৰ দৰে দুভাগত বিভক্ত হ'ল ভকত বৈষ্ণৱসকল। অতীজৰ পৰা দুভাগকৈ চলি আহিছে, সেই নিয়ম অনুসৰি যদি গাই থাকিলেহেঁতেন তেতিয়াহ'লে কোনো পৰিৱেশ বেয়া নহয়। দুজনমান ব্যক্তিৰ নিজৰ ব্যক্তিগত আক্ৰোশমূলক ভাৱ লৈ পেলাই এই পৰিৱেশ নষ্ট কৰিছে। আমাৰ প্ৰশাসনৰ ফালৰ পৰা তেওঁলোকক বহুতবাৰ বাৰম্বাৰ বুজালে, ময়ো আছিলোঁ, তেওঁলোকক বুজাইছে, কিন্তু তেওঁলোকে সেই আকুৰগোচটো নেৰিলে। বিষয়টোত প্ৰশাসনে হস্তক্ষেপ কৰিছে যদিও কোনেও যেন কাৰো কথাই নুশুনে, ফলত সত্ৰানুষ্ঠানখনৰ গৰিমাত ফানিছে আঘাত, লজ্জিত হৈছে মাজুলীবাসী। ভিডিঅ' জাৰ্নেলিষ্ট দিব্যৰ সৈতে মাজুলীৰ পৰা নিতু খাটনিয়াৰৰ ৰিপৰ্ট, এন কে টিভি।